সকলো বন্ধু বান্ধৱীকে নমস্কাৰ জনাইছোঁ। দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আজি আপোনালোকৰ বাবে লৈ আহিছোঁ বাসন্তী পোলাওৰ এটি খুবেই সোৱাদ লগা ৰেচিপি। বেংগলীসকলৰ মাজত এই ৰেচিপিটো খুবেই জনপ্ৰিয়। যদি ৰেচিপিটো ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আহক ৰেচিপিটোৰ মাজলৈ যাওঁ। ৰেচিপিটোৰ বাবে 2 গিলাচ বাসমতি চাউল ল'ব আৰু চাউলখিনি ভালকৈ ধুই ল'ব আৰু তাৰ পিছত সোৱাদমতে নিমখ, হালধি আৰু ঘিউ এচামুচ দি দিব আৰু আদা অলপমান ৰুকি দি দিব। তাৰ পিছত ভালকৈ সানি ল'ব আৰু সানি লোৱাৰ পিছত 10 মিনিট সময় তেনেকৈ ৰাখিব লাগিব। যদি আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। চাউলখিনি ভালকৈ সানি ল'ব। এতিয়া কেৰাহী এটা গৰম কৰি ল'ব আৰু গৰম হ'লে তাত ঘিউ দি দিব আৰু ঘিউখিনি ভালকৈ গৰম হ'বলৈ দিব। আৰু ভালকৈ যেতিয়া ঘিউখিনি গৰম হ'ব তেতিয়া তাত গোটা মছলা ইলাচি, লং আৰু ডালচেনিখিনি দি দিব আৰু কাজু কেইটামান আৰু খিচমিচ দি 2-3 মিনিট সময় ভাজি ল'ব লাগিব। আৰু এতিয়া সানি ৰখা চাউলখিনি দি দিব আৰু চাউলখিনি দিও 10 মিনিটমান সময় গেছৰ জুই চিমত ৰাখি ভাজিব লাগিব যেতিয়ালৈকে চাউলখিনি জৰজৰীয়া হৈ নাযায়। আৰু তাৰপিছত কেঁচা জলকীয়া 3টা দি দিব আৰু জলকীয়া কেইটা দিয়াৰ পিছতো ভালকৈ ভাজিব লাগিব। অলপমান চেনি দি দিব আৰু চেনিখিনি দি ভালকৈ মিহলাই ল'ব। এতিয়া জোখমতে পানী দি দিব আৰু পানীখিনি দি ভালকৈ মিহলাই ল'ব। আৰু ঢাকনিখন লগাই 15 মিনিট সিজাব লাগিব। 15 মিনিট পিছত এয়া বাসন্তী পোলাও ৰেডি হৈ যাব। দেখিছেনে, দেখিবলৈ কি ধুনীয়া হৈছে। যদি আপোনালোকে মোৰ এই ৰেচিপিটো চাই ভাল পায় তেতিয়াহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আৰু এয়া বাসন্তী পোলাও ৰেডি হৈ গ'ল। গৰমে গৰমে পৰিৱেশন কৰিব আৰু লগত পৰিৱেশন কৰা হৈছে পনীৰ মছলা কাৰী। পুনৰ উপস্থিত হ'ম। আজিলৈ আহিলোঁ। ধন্যবাদ।